তো নমস্কার বন্ধু বান্ধবীসকল, তো আজি আমাৰ ইনষ্টিটিউশ্যনত গছপুলি আমি ৰুম। তো আমাৰ ছাৰে লৈ আহিলে আমাৰ চিফ মিনিষ্টাৰৰ দ্বাৰা যিটো ইনষ্টিটিউশ্যনেল প্লেণ্টেশ্যন প্ৰগ্ৰাম আছে, তো আমাৰ ছাৰে গছপুলি লৈ আহিলে। তো এতিয়া আমি সকলোৱে মিলি গছপুলি ৰুম। তো আমাৰ ছাৰে এতিয়া গছপুলি ৰুই আছে। তো আমি বহুকেইটা গছপুলি ৰুলোঁ আমাৰ চাৰিওফালে আৰু আমাৰ ডায়েটখন সেউজীয়া কৰি তুলিম তাৰ লক্ষ্যৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমি এইফালে চাৰিওফালে গছপুলি ৰুম। তো আমাৰ এইফালে চাৰিওফালে যিখিনি আমাৰ এৰিয়া আছে, তো চাৰিওফালে আমি যিখিনি খালী জেগা আছে তাতে ৰুম গছপুলি। আগতেও ৰুইছিলোঁ, তো এতিয়া যিখিনি খালী আছে তাতে ৰুম আৰু ভালকৈ খেৰি দিম। ছাৰ আৰু মোৰ ফ্ৰেণ্ডে ইয়াতে গছপুলি ৰুলে আৰু ৰেডি আছে। তো আমাৰ ইয়াত এটা গছপুলি ৰুব হ'ল। তো আমি ভালকৈ এইখন বেৰ দিব লাগিব কাৰণ ছাগলী কেতিয়াবা আহে মাজত। তো এই ছাইডতো আমি ইফালে চাৰিওফালে গছপুলি ৰুম আৰু ইয়াতো এটা ৰুব লাগিব। তো ইয়াতে গছপুলি ৰুৱাল এতিয়া ভালকৈ ৰুব। তো এইফালে মোৰ ফ্ৰেণ্ডবিলাকে কিবা কৰি আছে। তো এইফালে আমাৰ এতিয়া ভালকৈ খেতি দিব লাগিব। তো এতিয়া মই আৰু ছাৰে এটা গছপুলি ৰুম। ৰোৱা হ'ল এতিয়া আমি ভালকৈ খেলি দিম। তো আমি চবেই মিলি খেলি দি আছোঁ আৰু ভালকৈ দিম যাতে ছাগলী এইবিলাক গৰুৱে নাখায়। গছটো হ'ল নে নাই এইটো খেলি দিয়া হ'ল। তো এইটো আগৰ এটা পুলি আছিলে, চাওক ইমান ধুনীয়া হৈছে। তো এইফালে আমি আৰু গছপুলি ৰুম আৰু ছাৰতে ৰুইছে, এতিয়া ঘেৰি দি আছে। তো আৰু আমি কেইটামান পুলি আছে সেইফালে ৰুব লাগিব। কিবা কাম কঢ়াই থাকিলে হ'ব নেকি? তো এতিয়া আমাৰ গছপুলি ৰোৱা হ'ল আৰু চাৰিওফালে খেলি দিয়া হ'ল। তো ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব।